নমস্কাৰ ষ্টুডিঅত মই এনা দীৰ্ঘ বিৰতিৰ পিছত গাঁও প্ৰধানৰ নিযুক্তি দিয়া হৈছে অসম চৰকাৰে আৰু এবাৰ নগাঁৱত 81 গৰাকী গাঁও প্ৰধানৰ নিযুক্তি দিয়া হৈছে আৰু কলিয়াবৰত দিয়া হৈছে 18 গৰাকী গাঁও প্ৰধানৰ নিযুক্তি সবিশেষ জনায়েছো টাইমেটৰ দৰ্শকসকলক দীৰ্ঘ বিৰতিৰ পিছত অসম চৰকাৰৰ গাঁও প্ৰধানৰ নিযুক্তি দিয়া হৈছে অসম চৰকাৰে গাঁও প্ৰধানৰ নিযুক্তি দিছে নগাঁৱত 81 জন গাঁও প্ৰধানৰ নিযুক্তি দিয়া হৈছে আৰু দীৰ্ঘ বিৰতিৰ পিছত অসম চৰকাৰৰ গাঁও প্ৰধানৰ নিযুক্তি দিয়া হৈছে নগাঁৱত 81 জনক নিযুক্তি কলিয়াবৰ ৰাজচক্ৰত 18 গৰাকী গাঁও প্ৰধানৰ পদত নিযুক্তি দিয়া হৈছে পাঁচৰ পৰা 10 বছৰ বয়সলৈকে খালি হৈ আছিল এই পদসমূহ পাঁচৰ পৰা 10 বছৰলৈকে খালি হৈ আছিল এই পদসমূহ আৰু এতিয়া দীৰ্ঘ বিৰতিৰ পিছত অসম চৰকাৰে নিযুক্তি দিছে গাঁও প্ৰধান আৰু গাঁও প্ৰধানৰ মাননি চৰকাৰৰ চৰকাৰী নিৰীক্ষণত প্ৰদান কৰাৰ আহ্বান দিছে এতিয়া গাঁও প্ৰধানখন ঠাই আৰু কলিয়াবৰত এই মন্তব্য সদৌ অসম গাঁও প্ৰধান সন্থাৰ কাৰ্যকৰী সভাপতি সমৰেন্দ্ৰ হাজৰিকাৰ পুনৰবাৰ জনাই আছো দীৰ্ঘ বিৰতিৰ পিছত অসম চৰকাৰৰ গাঁও প্ৰধানৰ নিযুক্তি দিয়া হৈছে নগাঁৱত 81 জন গাঁও প্ৰধানৰ নিযুক্তি কলিয়াবৰ ৰাজচক্ৰত 18 গৰাকী গাঁও প্ৰধানৰ পদত নিযুক্তি দিয়া হৈছে বিশেষকৈ পাঁচৰ পৰা 10 বছৰলৈকে খালি হৈ আছিল এই পদসমূহ আৰু এতিয়া দীৰ্ঘ বিৰতিৰ পিছত অসম চৰকাৰে এতিয়া গাঁও প্ৰধানৰ নিযুক্তি দিছে আৰু কলিয়াবৰ ৰাজচক্ৰত 18 গৰাকী আৰু নগাঁৱত 81 জন গাঁও প্ৰধানৰ নিযুক্তি দিয়া হৈছে আৰু গাঁও প্ৰধানৰ মাননি চৰকাৰী নিৰীক্ষণত প্ৰদান কৰাৰ আহ্বান জনাইছে গাঁও প্ৰধান সন্থাই আৰু কলিয়াবৰত এই মন্তব্য আগবঢ়াইছে সদৌ অসম গাঁও প্ৰধান সন্থাৰ কাৰ্যকৰী সভাপতি সমৰেন্দ্ৰ হাজৰিকাৰ কিছু মন্তব্য আগবঢ়াইছে আমার নগাঁও জেলাত মোট আপনার 81 জন গাঁও প্রধান নিযুক্তি নতুনকে আজি আৰু আমাৰ কলিয়াবৰ ৰাজচক্ৰৰ অন্তৰ্গত 18 জন গাঁও প্রধানে আজি নিযুক্তি লাভ কৰিছে কিমান বছৰ ধৰি পদ খালি হৈ আছে আমাৰ এইবিলাক আছিল 5 বছৰ 7 বছৰ 10 বছৰলৈকে আমাৰ পদ খালি হৈ আছিলে আৰু বহুদিন নিযুক্তি দিব পৰা নাছিলে যিহেতু চৰকাৰীভাৱে বা আমাৰ সদৌ অসম গাঁও প্রধান সংস্থাৰ তৰফৰ পৰাও কিছু বন্ধ হৈ আছিলে স্থগিত কৰি ৰখা হৈছিলে তাৰ অলপ দিন আগতে যিহেতু নিৰ্দেশনা ওলাইছিলে নিযুক্তি দিবৰ বাবে সেইকাৰণে উপায়ুক্ত মহোদয়ৰ নিৰ্দেশনা মতে যোৱাকালি নিযুক্তি প্ৰক্ৰিয়া সম্পন্ন হয় আপুনি কি দায়িত্বত আছে মই সদৌ অসম গাঁও প্ৰধান সংস্থাৰ প্ৰাক্তন সম্পাদক আৰু এতিয়া কাৰ্যকৰী সভাপতি বৰ্তমান এই নিযুক্তিয়ে যথেষ্ট নিশ্চয় নিশ্চয় মানে আমি যেনেধৰণে নিযুক্তি বিচাৰিছিলোঁ আৰু সম্পূৰ্ণ স্বচ্ছ আৰু নিকাভাৱে নিযুক্তি হৈছে বুলি আমি বিশ্বাস কৰিছোঁ আৰু স্বচ্ছ আৰু নিকা হৈছে নিযুক্তি সেইকাৰণে আমি উপায়ুক্ত মহোদয় তথা আমাৰ কলিয়াবৰ মহকুমাধিপতি মহোদয়ক ধন্যবাদ জ্ঞাপন কৰিছোঁ এই স্বচ্ছ প্ৰক্ৰিয়াত নিযুক্তি হোৱাৰ বাবে আৰু আগন্তুক আমাৰ প্ৰায় 144টা পদ খালী আছে নগাঁও ডিষ্ট্ৰিক্টত 144টা পদৰ নিযুক্তিও আমাৰ আবেদন চলি আছে অহাকালি আবেদন আৰু শেষ সময়সীমা আৰু খুব সোনকালে এই 144টা পদো নিযুক্তি দিব বুলি আমি আশা ৰাখিছোঁ মুখ্যমন্ত্ৰী মহোদয়ক এইটোৱে ক'ম যিহেতু 144টা পদো পূৰণ হ'ব বা আজি যোৱাকালি নতুন আমাৰ আমাৰ কলিয়াবৰ ৰাজচক্ৰত 18 জন গাঁও প্ৰধান নিযুক্তি হ'ল ইতিমধ্যে আমি আশা কৰিম যে যুৱ প্ৰজন্মক লৈ যেনেধৰণে আমি অনুষ্ঠানটো আগবঢ়াই নিব বিচাৰিছিলোঁ আৰু মুখ্যমন্ত্ৰী মহোদয় আমাক আশা দিছিলে যে আপোনালোকক কেনেধৰণে আমি আগুৱাই লৈ যাব পাৰোঁ ঠিক সেইদৰে উপায়ুক্ত মহোদয়ে আমাক গুৰুত্ব দিছে মানে নৱ প্ৰজন্ম আনিছে যিহেতু গাঁও প্ৰধান পদত গতিকে মুখ্যমন্ত্ৰী মহোদয় আমি আশা কৰিম যে আগন্তুক দিনত এই অনুষ্ঠানটো পুনৰ এটা প্ৰতিষ্ঠানিক ৰূপ দিব বুলি আমি আশা ৰাখিছোঁ